মই জাষ্ট যোৰহাটৰ পৰা আহি পাইছোঁ, চিকাৰ নতুন চিনেমা, তাৰপিছত লণ্ডনত শ্বুটিং হ'ব, আকৌ প্লেনিং আছে, আকৌ নেক্সট চিনেমা আৰু এখন আছে মোৰ নিজৰ চিনেমা ৰৈ পিনে, চ' সকলোৱে সহযোগ কৰিব, আমাক নতুন নতুন কাম কৰিম, ভাল কাম কৰিম, বি উইথ আছ। চিকাৰখন অলপ বেলেগ হ'ব, কাৰণ সেইখন মই একদম বেলেগ কেৰেক্টাৰ কৰিছোঁ আৰু মই প্ৰত্যেকখন চিনেমা বেলেগ কেৰেক্টাৰ কৰি ভাল পাওঁ, চ' এইখনত মই ষ্টৰিটো ভাল পালোঁ কাৰণে মই কৰিছোঁ। ধেৰ চিনেমা আহিছে মোৰ, মই নকৰোঁ চব চিনেমা, চ' মই হিমাংশু দাসৰ এখন কৰিম চাগে নতুন, তাৰ ষ্টৰিবিলাক অলপ বেলেগ হয়, তাৰপিছত নিজৰ আছে ৰবিনালে, চ' অহা বছৰ মোৰ তিনি চাৰিখন চিনেমা আহিব, অকল মোৰ আহিব, চবেই চাব। তেওঁলোকে অকণমান মানে এটা ইণ্টাৰেক্ট কৰিব বিচাৰিছে এতিয়া, যিটো হোৱা নাছিলে ইমান বছৰ। এতিয়া বিমল বৰা, বিমল মোৰ ভাইটি নিচিনা, হিমন্ত দা আছে, চ' ইমান দিনে কৈ কৈ এতিয়া তেওঁলোকে এটা ইণ্টাৰেক্ট কৰিব বিচাৰিছে, সেইটো ভাল কথা, সেইটো আমাক লাগে আচলতে, কাৰণ অকলে অকলে ইমান যুদ্ধ কৰিব নোৱাৰিছোঁ চৰকাৰ, কাৰণ প্ৰত্যেকখন ষ্টেটত, মহাৰাষ্ট্ৰ হওক, চাউথ হওক, চবতে মানে কি চৰকাৰে এটা হেল্প কৰে, এটা হেল্পিং হেণ্ড এটা থাকে কালচাৰেল লাইন চিনেমা বিশেষকৈ, চ' সেইটো যে কি কথা হ'ল মই নাজানো, কিন্তু আজিহে মই এইমাত্ৰ আহি পাইছোঁ, কালিহে গম পাম, গৰিমাই গম পাব চাগে। চ' যদি ভাল এটা পজিটিভ ৱেত হয় বঢ়িয়া হ'ব কথা। অতিথি এতিয়াও অসমৰ অতিথি ডাঙৰ হোৱা নাই, কিন্তু সেইটো টাইম লাগে, টাইম লাগে, টাইম এণ্ড মানি, পইচা বহুত লাগে প্ৰথম কথা। এতিয়া অতিথি যিকেইটা আমি মেইন চাই থাকোঁ, নেটফ্লিক্স হওক, প্ৰাইম হওক, কিবা ডিজনি হওক, তেওঁলোকৰ প্ৰব্লেম চলি আছে অতিথি, দেখাতহে ভাল বস্তু, কিন্তু তাত পইচা বহুত লাগে, বাহিৰৰ কোম্পানীয়ে পাৰে আৰু, তেওঁলোকৰ পইচা বহুত আছে, কিন্তু আমাৰ ফালৰ পৰা যদি ভাল অতিথি এটা ওলায় বেয়া, কিন্তু বেয়া ভাল হ'ব। থেংক ইউ। মইতো বহুত বছৰ পৰা কৰি আছোঁ মোৰ ফেন ক্লাবৰ জৰিয়তে, কিন্তু এইবাৰ একেলগে কিমান কৈছে কিমান, এইটো ভাল কথা, খালি গছ ৰুলেই নহ'ব, গছৰ খালি মেইনটেনেঞ্চটো লাগে। মোৰ খাওগুলিটো ঢেৰ গছ আছে, কিন্তু বেছিভাগ ডাঙৰ হৈ গ'ল, ইমান মেইনটেনেঞ্চ দৰকাৰ নাই, নিজে নিজে ডাঙৰ হৈছে। আৰু মই হেৰিটো মোৰ নতুন ষ্টুডিঅ' জোনালী, তাতো মই ঢেৰ গছ লগাই আছোঁ এতিয়া। আৰু যেতিয়া ডায়েবেটিছৰ কথাটোত আহিছোঁ, এটা গছ এজোপাৰ কথা ক'ম, গছৰ কথাটো মই লিংক লুপ কৰিছোঁ দেই। আমাৰ এটা এজোপা গছ আছে, ইজ কল্ড জমলাখুটি, ইনচুলিন প্লাণ্ট, আই থিংক ইউ নো, আমাৰ মানে চিন নেপায় কাটি পেলায়, সেইটো খাই থাকিলে ডায়েবেটিছ নহয়, কিন্তু তেতিয়া আৰু দৌৰি ফুৰিব নালাগে। কিন্তু মই মোৰ ষ্টুডিঅ'টো লগাইছোঁ, খাগুলিটো এগাল আছে মোৰ, মই এনেই খাই থাকোঁ, মোৰ চুগাৰ ল' তথাপি খাই থাকোঁ, ইজ ফৰ গুড ফৰ কিডনি এন অল। মই জাষ্ট যোৰহাটৰ পৰা আহি পাইছোঁ, চিকাৰ নতুন চিনেমা, তাৰপিছত লণ্ডনত শ্বুটিং হ'ব, আকৌ প্লেনিং আছে, আকৌ নেক্সট চিনেমা আৰু এখন আছে মোৰ নিজৰ চিনেমা ৰৈ পিনে, চ' সকলোৱে সহযোগ কৰিব, আমাক নতুন নতুন কাম কৰিম, ভাল কাম কৰিম, বি উইথ আছ। চিকাৰখন অলপ বেলেগ হ'ব, কাৰণ সেইখন মই একদম বেলেগ কেৰেক্টাৰ কৰিছোঁ আৰু মই প্ৰত্যেকখন চিনেমা বেলেগ কেৰেক্টাৰ কৰি ভাল পাওঁ, চ' এইখনত মই ষ্টৰিটো ভাল পালোঁ কাৰণে মই কৰিছোঁ। ধেৰ চিনেমা আহিছে মোৰ, মই নকৰোঁ চব চিনেমা, চ' মই হিমাংশু দাসৰ এখন কৰিম চাগে নতুন, তাৰ ষ্টৰিবিলাক অলপ বেলেগ হয়, তাৰপিছত নিজৰ আছে ৰবিনালে, চ' অহা বছৰ মোৰ তিনি চাৰিখন চিনেমা আহিব, অকল মোৰ আহিব, চবেই চাব। তেওঁলোকে অকণমান মানে এটা ইণ্টাৰেক্ট কৰিব বিচাৰিছে এতিয়া, যিটো হোৱা নাছিলে ইমান বছৰ। এতিয়া বিমল বৰা, বিমল মোৰ ভাইটি নিচিনা, হিমন্ত দা আছে, চ' ইমান দিনে কৈ কৈ এতিয়া তেওঁলোকে এটা ইণ্টাৰেক্ট কৰিব বিচাৰিছে, সেইটো ভাল কথা, সেইটো আমাক লাগে আচলতে, কাৰণ অকলে অকলে ইমান যুদ্ধ কৰিব নোৱাৰিছোঁ চৰকাৰ, কাৰণ প্ৰত্যেকখন ষ্টেটত, মহাৰাষ্ট্ৰ হওক, চাউথ হওক, চবতে মানে কি চৰকাৰে এটা হেল্প কৰে, এটা হেল্পিং হেণ্ড এটা থাকে কালচাৰেল লাইন চিনেমা বিশেষকৈ, চ' সেইটো যে কি কথা হ'ল মই নাজানো, কিন্তু আজিহে মই এইমাত্ৰ আহি পাইছোঁ, কালিহে গম পাম, গৰিমাই গম পাব চাগে, চ' যদি ভাল এটা পজিটিভ ৱেত হয় বঢ়িয়া হ'ব কথা। অতিথি এতিয়াও অসমৰ অতিথি ডাঙৰ হোৱা নাই, কিন্তু সেইটো টাইম লাগে, টাইম লাগে, টাইম এণ্ড মানি, পইচা বহুত লাগে প্ৰথম কথা। এতিয়া অতিথি যিকেইটা আমি মেইন চাই থাকোঁ, নেটফ্লিক্স হওক, প্ৰাইম হওক, কিবা ডিজনি হওক, তেওঁলোকৰ প্ৰব্লেম চলি আছে অতিথি, দেখাতহে ভাল বস্তু, কিন্তু তাত পইচা বহুত লাগে, বাহিৰৰ কোম্পানীয়ে পাৰে আৰু, তেওঁলোকৰ পইচা বহুত আছে, কিন্তু আমাৰ ফালৰ পৰা যদি ভাল অতিথি এটা ওলায় বেয়া, কিন্তু বেয়া ভাল হ'ব। থেংক ইউ। মইতো বহুত বছৰ পৰা কৰি আছোঁ মোৰ ফেন ক্লাবৰ জৰিয়তে, কিন্তু এইবাৰ একেলগে কিমান কৈছে কিমান, সেইটো ভাল কথা, খালি গছ ৰুলেই নহ'ব, গছৰ খালি মেইনটেনেঞ্চটো লাগে, মোৰ
খাগুলিতো ঢেৰ গছ আছে, কিন্তু বেছিভাগ ডাঙৰ হৈ গ'ল, ইমান মেইনটেনেঞ্চ দৰকাৰ নাই, নিজে নিজে ডাঙৰ হৈছে। আৰু মই হেৰিটো নতুন ষ্টুডিঅ' জোনালী, তাতো মই ঢেৰ গছ লগাই আছোঁ এতিয়া। আৰু যেতিয়া ডায়েবেটিছৰ কথাটোত আহিছোঁ, এটা গছ এজোপাৰ কথা ক'ম, গছৰ কথাটো মই লিংক লুপ কৰিছোঁ দেই। আমাৰ এটা এজোপা গছ আছে, ইজ কল জমলাখুটি, ইনচুলিন প্লাণ্ট, আই থিংক ইউ নো। আমাৰ মানে চিন নাপায়, কাটি পেলায়, সেইটো খাই থাকিলে ডায়েবেটিছ নহয়, কিন্তু তেতিয়া আৰু দৌৰি ফুৰিব নালাগে। কিন্তু মই ষ্টুডিঅ'টো লগাইছোঁ, খাগুলিটো এগাল আছে মোৰ, মই এনেই খাই থাকোঁ, মোৰ চুগাৰ ল' তথাপি খাই থাকোঁ। ইজ ফৰ গুড ফৰ কিডনি এণ্ড অল।